হেল্ল' ভিউৱাৰ্ছ, কি খবৰ? সকলো নিশ্চয় ভালে আছে। আজি মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে এটা আলু চপৰ ৰেচিপি, যিটো বহুত বেছি সোনকালে বনাব পৰা যায়। তাৰ বাবে আমাক কি কি লাগিব চাওঁ আহক। বইল আলু, জলকীয়া, নহৰু আদা অকণমান পিচি লৈছোঁ, পিঁয়াজ দুটা মই সৰুকৈ কাটিছোঁ, বাদাম, মটৰ, কণী দুটা লৈছোঁ, এইফালে ব্ৰেডৰ গুড়ি, বেচন 3 চামুচ, ইয়াত আছে জালুকৰ গুড়ি, জিৰা ধনিয়াৰ গুড়ি আৰু জলকীয়াৰ গুড়ি, লগত আছে গোটা জিৰা। এতিয়া আমি ফাৰ্ষ্টত আলুখিনি ভালদৰে পিটিকি ল'ব লাগিব। এতিয়া আমি এখন পেন ল'লোঁ, তাত অকণমান অইল দিলোঁ, লগত কেইটামান জিৰা দিলোঁ, জিৰাকেইটা ফুটি উঠাত নহৰু আদা পেষ্ট দিলোঁ, আৰু এইখিনি অকণমান আমি এতিয়া ফ্ৰাই কৰি ল'ব লাগিব। এইখিনি আমাৰ ফ্ৰাই হৈ গৈছে। এতিয়া আমি ইয়াত জলকীয়া আৰু কাটি ৰখা পিঁয়াজখিনি দি দিছোঁ। এইখিনি আমি অকণমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিব লাগিব। এতিয়া আমাৰ পিঁয়াজখিনি ফ্ৰাই কৰা হৈ গৈছে। ইয়াত মই এতিয়া বাদামখিনি দি দিছোঁ আৰু বাদামকেইটাও ধুনীয়াকৈ 5 মিনিটমানৰ কাৰণে ফ্ৰাই কৰি ল'ব লাগিব। মই আলু চপত বাদাম থাকিলে খাই ভাল পাওঁ, সেয়েহে বাদাম দিছোঁ। আপোনালোকে যিকোনো ব্যৱহাৰ কৰিব পাৰে বস্তু, আৰু ঘৰত থকা যিকোনো পাচলি ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই ইয়াত মটৰ দি দিছোঁ আৰু মটৰকেইটাও ফ্ৰাই কৰি ল'ব লাগিব ভালদৰে। ইয়াত মই ফ্ৰ'জেন মটৰ ব্যৱহাৰ কৰিছোঁ, সেয়েহে ছাইডত বৰফ লাগিয়ে আছে, সেয়া দেখিছেই আপোনালোকে। এতিয়া মই ইয়াত 1 চামুচ হালধি গুড়ি দিছোঁ, লগতে অকণমান নিমখ দি দিছোঁ। বেছি নিমখ নিদিব, যিহেতু আলু পিটিকাটোত মই নিমখ দিম। এতিয়া আমি এইখিনি 5 মিনিটমানৰ কাৰণে ফ্ৰাই কৰি ল'লোঁ। ইয়াত এতিয়া মই ৰখা মছলাখিনি দি দিছোঁ আৰু লগত দিম 3 চামুচ বেচন। এইখিনিও মই ভালদৰে সানি ল'ম আৰু সানি লোৱাৰ পিছত এতিয়া মই এইখিনি ফ্ৰাই কৰি ৰখা দি দিছোঁ আৰু এইখিনি ভালদৰে মিহলি কৰি তাত মই সোৱাদ অনুসৰি নিমখ দিম আৰু এইকেইটা ধুনীয়াকৈ মই নিজৰ ইচ্ছা অনুসৰি চেপ দি ল'ম। এতিয়া মই কণী দুটা ল'লোঁ, তাত অকণমান নিমখ দিছোঁ আৰু এইকেইটা এতিয়া মই ভালদৰে ফেটি ল'ব লাগিব। এতিয়া আমি চেপ দি ৰখা আলু চপ ল'লোঁ আৰু এতিয়া মই ফেটি ৰখা কণীখিনিৰ লগত লেপিয়াই এতিয়া আমি ব্ৰেডৰ গুড়িখিনি ভালদৰে ওপৰত সানি দিম। খুব সাৱধানেৰে সানিব আৰু ধুনীয়াকৈ সানিব, আৰু ব্ৰেডৰ গুড়িখিনি ওপৰত সনা থাকিলে বহুত বেছি টেষ্টি ক্ৰিস্পি হয় খাবলৈ আলু চপটো। এনেদৰে মই গোটেইকেইটা কৰি ল'লোঁ আৰু এতিয়া মোৰ আলু চপকেইটা ৰেডি হৈ গৈছে। এতিয়া মই এইকেইটা ফ্ৰাই কৰিম। অকণমান অইল ল'লোঁ আৰু অইল লোৱাৰ পিছত মই এইখিনি গৰম কৰিলোঁ। এতিয়া মোৰ এয়া আলু চপখিনি ফ্ৰাই হ'ব ধৰিছে আৰু মই এয়া কিন্তু কৰোঁতে ল' ফ্লেমত ৰাখিছিলোঁ গেছটো। এতিয়া নেক্সট ছাইডটো মই টাৰ্ণ কৰি দিছোঁ। এনেদৰে কৰি ৰঙচুৱা হোৱালৈকে দুইটা ছাইড ফ্ৰাই কৰি ল'ব। এইকেইটা ফ্ৰাই কৰোঁতে অলমষ্ট 5 মিনিটছমান লাগিব পাৰে, খুব কম জুইত ৰাখিছোঁ যিহেতু। এতিয়া মোৰ এই আলু চপকেইটা ৰেডি হৈ গৈছে। এই আলু চপটো খাবলৈ বহুত বেছি টেষ্টি হয় আৰু মাত্ৰ 15 মিনিটতে ৰেডিও হৈ যায়। এই আলু চপটোৰ জুতি ল'বচোন আপোনালোকে সন্ধিয়া চাহৰ সৈতে যিকোনো চচ বা চাটনিৰ লগত, আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু সকলোৰে লগত শ্বেয়াৰ কৰিব মোৰ ভিডিঅ'বোৰ। ধন্যবাদ।